এতিয়া হলে কোৱেশ্চন নম্বৰ 9 টু সোয়া কোৱেশ্চন নম্বৰ 9 ত তোমাৰ ওচৰত কি গিভেন আছে কি ফাইন্ড কৰিব লাগিব the ratio of LCM and HCF কোন দুটা নাম্বাৰ লিষ্ট কম্পোজিট নাম্বাৰৰ আৰু লিষ্ট প্ৰাইম নাম্বাৰ ঠিক আছে এতিয়া ভালকে এবাৰ চাই লোৱা what do you mean by least composite number sorry composite number what do you mean by composite number definition বোৰ তোমালোকে এবাৰ ভালদৰে মন কৰিবা what do you mean by composite number which have more than two factor which have more than two factor তোমালোকে এবাৰ চোৱা 1 or factor 1 আছে এটা হয়নে নহয় 2 আমি কেনেকৈ লিখিব পাৰিম 2 into 1 ইয়াতো দুটা ফেক্টৰ আছে 3 কেনেকৈ লিখিব পাৰিম 3 into 1 আৰু 4 ক কেনেকৈ লিখিব পাৰিম কি নাম্বাৰ দি 4 ডিভিজিবল যায় কোৱা এটো এনেকৈ নহয় মানে একচুয়ালি -1 এটো কমা দি আহিব ঠিক আছে 4 ক তুমি কোন কি নাম্বাৰ দি ডিভিজিবল কৰিব পাৰিবা ফাৰ্স্ট অফ অল 1 দি ডিভিজিবল যাব 4 ৰ টেবুলত 4 আছে আৰু 2 ৰ টেবুলতো 4 আছে তেতিয়া হলে তিনটা নাম্বাৰ আছে তিনিটা ফেক্টৰ তেতিয়া হলে লোৱেষ্ট পাৱাৰ সবতকে কি হ'ব তেতিয়া হলে লিষ্ট কম্পোজিট নাম্বাৰ কি আহি যাব আমাৰ যেতিয়া আসলে লিষ্ট কম্পোজিট নাম্বাৰ মই লিখিছো ইয়াত লিষ্ট কম্পোজিট নাম্বাৰটো কি হৈ যাব লিষ্ট কম্পোজিট নাম্বাৰটো হ'ব আমাৰ 4 হ'ব আৰু প্ৰাইম নাম্বাৰ কি হয় প্ৰাইম নাম্বাৰ are those number which have only two factor ইয়াত চোৱা তোমালোকে সবতকে সৰু তেতিয়া হলে কোনটো প্ৰাইম নাম্বাৰ হ'ব এটো প্ৰাইম নাম্বাৰ কাৰণ ইয়াত চোৱা অকল দুটা ফেক্টৰি আছে 2 আৰু 1 তেতিয়া হলে সৰু প্ৰাইম নাম্বাৰ হৈ গল এটো তেতিয়া হলে লিষ্ট প্ৰাইম নাম্বাৰটো কি হ'ব কোৱা লিষ্ট প্ৰাইম নাম্বাৰটো হ'ব আমাৰ 2 তেতিয়া হলে LCM আৰু HCF ৰ ৰেশিও ফাইন্ড কৰিব গৈছে আমাক হয়নে তেতিয়া হলে LCM ৰেশিও কৰা HCF তেতিয়া হলে ফাৰ্স্ট অফ অল LCM কিমান হ'ব এই দুটাৰ LCM কৰা ঠিক আছে LCM কিমান হ'ব LCM 4 হ'ব এনেকৈ তোমালোকে ভাঙিব পাৰিবা 2 আছে এটো নাম্বাৰ 4 আছে তেতিয়া হলে 2 ক আমি কেনেকৈ লিখিব পাৰিম 1 into 2 আৰু 4 ক কেনেকৈ লিখিব পাৰিম 2 স্কয়াৰ আৰু 1 মই কি কৈছিলো যে LCM ৰ ক্ষেত্ৰত ঠিক আছে LCM ৰ ক্ষেত্ৰত কি হয় ডাঙৰ পাৱাৰটো আহে এটো চোৱা 2 ইয়াৰ আগত একো নাই মানে 1 আছে ঠিক আছে তেতিয়া হলে কোনটো ডাঙৰ পাৱাৰ 2 স্কয়াৰ হয়নে নহয় আৰু 1 টো লিখা নিলিখা একেটাই কথা মাল্টিপ্লাই 4 হ'ব আৰু HCF টো ভালদৰে মন কৰা এবাৰ HCF টো কমন নাম্বাৰ কি আছে 2 আৰু লোৱেষ্ট পাৱাৰটো কি 1 টো লিখা নিলিখা একেটাই কথা 2 হ'ব তেতিয়া হলে LCM কিমান আহিছে আমাৰ 4 আৰু HCF কিমান আহিছে 2 তেতিয়া হলে 2 2s are 4 2 1s are 2 তেতিয়া হলে LCM আৰু HCF ৰ ৰেশিওটো কিমান আহিলে আমাৰ 2:1 ঠিক আছে এবাৰ চাই লবা তোমালোকে গুটেবোৰ যদি এবাৰত গম পোৱা নাই তেতিয়া হলে ভিডিওটো আকৌ এবাৰ চাব পাৰিবা তেতিয়া হলে কি হ'ব 2:1 অপচন নম্বৰ A হ'ব আমাৰ কাৰেক্ট আনসাৰ অফ কোৱেশ্চন নম্বৰ 9 কোৱেশ্চন নম্বৰ 10 টু সোৱা দা এক্সপোনেন্ট অফ 5 এক্সপোনেন্ট মানে কি মই কৈ দিছো এবাৰ exponent মানে power তেতিয়া হলে exponent of 5 in the prime factorization of 3750 মানে 3750 যেতিয়া তুমি prime factorization কৰিবা তেতিয়া 5 ৰ পাৱাৰ কিমান আহিব সোৱা prime factorization এবাৰ কৰি লবা তেতিয়া হলে তোমালোকৰ ওচৰত আনসাৰটো আহিব মই এবাৰ লিখি দিছো তোমালোকক 5 to the power 4 into 2 into 3 তেতিয়া হলে তোমালোকে ইয়াত সোৱা 5 ৰ exponent বা power কিমান আছে 4 given আছে 4 আছে যেতিয়া তুমি prime factor কৰিবা তেতিয়া হলে কিমান হ'ব অপচন নম্বৰ B হ'ব আমাৰ কারেক্ট আনসার অফ কোয়েশ্চন নম্বৰ 10 মানে এনেকে পাবা তোমালোকে 5 into 5 into 5 into 5 2 into 3 তেতিয়া হলে 5 কেটা আছে 4টা আছে 5 to the power 4 2 into 3 হৈ গল তেতিয়া হলে 5 ৰ পাৱাৰ কিমান আছে 4 তেতিয়া হলে অপচন নম্বৰ কি হ'ব আমাৰ B হ'ব আমাৰ কারেক্ট আনসার অফ কোয়েশ্চন নম্বৰ 10